नमस्कार स्वागत एया हल द प्राइम टाइम शो आगंतुक दुसप्ताह गुवाहाटीत लकडाउन शिथिल करा हुछे कालि सन्ध्या 7 बजार पर लकडाउन शिथिल एक प्रक्रिया आरम्भ हब 2 आगस्ट लैके एक शिथिलकरण अब्याहत थाकिब सोमवार पर खुलिब पारिब सकलो धरणर दुकान पथर दुयोकाखर दुकान अवश्य एकेलगे खुलिब नोवारिब एदिन एदिनकैहे खुलिब पारिब पथर काखर दुकान समूह एटा फाले जदि एदिन একেলগে খোলা থাকিল তার পিছতে দেখন আনটো ফালে খোলা থাকিব তেনেকুৱা ব্যৱস্থা কৰি দিয়া হৈছে ইফালে পার্লাৰ সেলুনত কাম কৰিব পাৰিব চলাব পাৰিব অটো ৰিক্সা কেব ব্যক্তিগত বাহন চলাচলত কিন্তু সম্পূৰ্ণ নিষেধাজ্ঞা আৰোপ কৰা হৈছে ব্যক্তিগত বাহন গুৱাহাটীৰ বাহিৰত যোৱাটো নিষেধাজ্ঞা আৰোপ কৰা হৈছে গুৱাহাটীৰ চিটি বাছ সেৱা বন্ধ থাকিব বুধবাৰৰ পৰা আন্তঃজিলা যাতায়াতো বন্ধ থাকিব সোমবাৰ মঙলবাৰে অৱশ্যে আন্তঃজিলা যাতায়াত খোলা দিয়া হৈছে সন্ধিয়া 6 বজাৰ পৰা পুৱা 6 বজালৈকে হাইন্থৱাইন বলবৎ থাকিব ইফালে সকলো কাৰ্যালয়ত 30 শতাংশ কৰ্মচাৰীকে কাম কৰাৰ অনুমতি প্ৰদান কৰা হৈছে হোম ডেলিভাৰী কৰিব পাৰিব হোটেল ৰেষ্টুৰাই প্ৰতিদিনে উপলব্ধ হ'ব গাখীৰ শিশুৰ খাদ্য চলি থাকিব সকলো নিৰ্মাণ কাৰ্য অৱশ্যে চিনেমা হল জিম শ্বপিং মল এইসমূহ বন্ধ থাকিব বিদ্যালয় খোলা সন্দৰ্ভতো কোনো ধৰণৰ সিদ্ধান্ত এতিয়ালৈকে লোৱা হোৱা নাই সোমবাৰৰ পৰা শুক্ৰবাৰলৈ সুৰাৰ বিপণী খুলিব সোমবাৰৰ পৰা শুক্ৰবাৰলৈ ই কমাৰ্চ সেৱাত অনুমতি দিয়া হৈছে মাস্ক পৰিধান কৰাটো বাধ্যতামূলক কৰা হৈছে মাস্ক পৰিধান নকৰিলে 1000 টকাৰ জৰিমনাৰ ব্যৱস্থা লোৱা হৈছে আজিৰ মুখ্য সচিবে সংবাদ পেল পাতি এইখিনি কথা ঘোষণা কৰিলে সকলোৱে যিহেতু আশা কৰি আছে যে সোমবাৰৰ পৰা লকডাউন শিথিল হ'ব আৰু ব্যৱসায় বাণিজ্য চলাব পাৰিব তাৰ বাবে এই শিথিলতা প্ৰদান কৰা হৈছে কিন্তু 2 আগষ্টলৈকেহে 2 আগষ্টৰ পাছত পৰিস্থিতি যদি অধিক বেয়া হয় তেনেহ'লে পুনৰ লকডাউন হ'ব পাৰে তাৰেই যেন কিছু সম্ভাৱনা আছে পোনপটীয়াকৈ সেই কথা মুখ্য সচিবগৰাকীয়ে কোৱা নাই কিন্তু যিহেতু সময় এটা নিৰ্ধাৰণ কৰিহে লকডাউন শিথিলকৰণৰ এই প্ৰক্ৰিয়া কৰা হৈছে সেয়েহে আগন্তুক দিনত যদি কভিড-19 ৰোগীৰ সংখ্যা বৃদ্ধি পায় তেনেহ'লে আকৌ লকডাউন হোৱাৰ বাট খোলা আছে আজি মুখ্য সচিবগৰাকীয়ে কি কি ক'লে সংবাদ মাধ্যমৰ সন্মুখত আমি আপোনালোকৰ বাবে আগবঢ়াইছোঁ আপোনালোকে জানে যোৱা 28 জুন তাৰিখে আমি যেতিয়া কামৰূপ মেট্ৰ'ত লকডাউন দিছিলোঁ তেতিয়া আমাৰ অসমত কভিডৰ কেছ আছিলে 7492টা আৰু কামৰূপ মেট্ৰ'ত আছিলে 1195টা কালিৰ তাৰিখত আমাৰ পজিটিভ কেছ হৈছে অসমত 21864জন আৰু কামৰূপ মেট্ৰ'ত হৈছে 9878জন ইন দি মিন টাইম আজিৰ ডেটততো আৰু বাঢ়ি গৈছে 21000ৰ ওপৰত বাঢ়ি গৈছে হেল্থ মিনিষ্ট্ৰী যিটো গভৰ্ণমেণ্ট অফ ইণ্ডিয়া হেল্থ মিনিষ্ট্ৰী যিটো প্ৰজেকশ্যন দিছে সেই প্ৰজেকশ্যন মতে আপোনালোকে গম পাইছে 15 আগষ্টৰ ভিতৰত অসমত 64389 কেচেছ হ'ব বুলি তেওঁলোকে প্ৰজেক্ট কৰিছে আৰু কামৰূপ মেট্ৰতে 32933টা পজিটিভ কেছ হোৱাৰ সম্ভাৱনা আছে বুলি কৈছে আপোনালোকে আমি যোৱা দুসপ্তাহ লকডাউন দিয়া আছিলে কামৰূপ মেট্ৰত কিন্তু আমি এইটো দেখিছোঁ যে ইকনমিক এক্টিভিটি আমি এলাউ কৰিব লাগিব মানুহৰ বহুত সমস্যাৰ সৃষ্টি হৈছে আৰু সেইটো কাৰণে আমি কিছুমান ৰিলেক্সেশ্যন কৰাৰ কথা ডিচাইড কৰিছোঁ মুখ্যমন্ত্ৰী ডাঙৰীয়াই সেইটো এপ্ৰুভ কৰিছে আৰু স্বাস্থ্য বিভাগৰ ফালৰ পৰাও আমি তেওঁলোকৰ পৰা কনচেণ্ট পাইছোঁ সেইটোৰ ওপৰত বেছ কৰি এটা মষ্ট ইম্পৰ্টেণ্ট কথাটো হ'ল যে এইটোৱেই যে ফেচ মাস্ক পিন্ধাটো কম্পালচৰী সকলো মানুহৰে সকলো সময়ত আৰু এনি পাব্লিক প্লেচত ফেচ মাস্ক পিন্ধি থাকিব লাগিব আৰু যদি কোনোবাই নিপিন্ধে ইমিডিয়েটলি 1000টকা ফাইন কৰা হ'ব এতিয়া 19 জুন 7টা বজাৰ পৰা কালি যেতিয়ালৈকে যোৱা লকডাউনটো বাহাল আছিলে সেইটোৰ পৰা 2 আগষ্ট 7 বজালৈকে তাৰমানে নেক্সট 2 উইকছৰ কাৰণে আমি কিছুমান ৰিলেক্সেশ্যন কৰি দিছোঁ আৰু কিছুমান আমাৰ প্ৰহিবিটেড আইটেমো থাকিব সোমবাৰৰ পৰা সকলো ধৰণৰ দোকান খোলা থাকিব চিটিত বা কামৰূপ মেট্ৰত সকলো ধৰণৰ দোকান খোলা থাকিব খালি এটাই আমি কৈছোঁ যাতে খুব বেছি এটা লোড নহ'বৰ কাৰণে এটা ৰাস্তাৰ এটা ছাইডে সোমবাৰে যদি খোলা থাকে নেক্সট দিনাখন তাৰ উল্টা ছাইডে তাৰ দোকানবিলাক খোলা থাকিব সেইটো ডেপুটি কমিশনাৰে চেম্বাৰ্ছ অফ কমাৰ্চ বা বাকী যিবিলাক বিজনেছ অৰ্গেনাইজেশ্যন আছে তেওঁলোকৰ লগত ডিছকাছ কৰি এই বিষয়ে কোনদিনাখনৰ পৰা কোনটো ছাইড আৰম্ভ কৰে সেইটো ডিচাইড কৰিব তেওঁলোকে আৰু এইটো নেক্সট 2 উইকছৰ কাৰণে বাহাল থাকিব
সকলো এসেনশিয়াল আইটেমৰ হোলসেলার্স সোমবাৰৰ পৰা শুকুৰবাৰলৈকে খোলা থাকিব সকলো নন এসেনশিয়াল আইটেমৰ হোলসেলার সোমবাৰৰ পৰা শুকুৰবাৰলৈকে খোলা থাকিব শাক পাচলি মাছ মাংসৰ যিবিলাক হোলসেলার আছে সেইবিলাক সোমবাৰৰ পৰা শুকুৰবাৰলৈকে খোলা থাকিব হোম ডেলিভারি অফ ভেজিটেবলস মিট ফিশ সোমবাৰৰ পৰা শুকুৰবাৰলৈকে চলি থাকিব কুৰিয়ার আৰু ই কমার্সৰ ক্ষেত্ৰত আমি যোৱা সপ্তাহত যথেষ্ট ৰিলেক্স কৰি দিছিলো আৰু সোমবাৰৰ পৰা শুকুৰবাৰলৈকে এইবিলাক সম্পূৰ্ণৰূপে এলাউ কৰা হৈছে সকলো ইণ্ডাষ্ট্ৰিয়েল আৰু কনষ্ট্ৰাকশ্যন এক্টিভিটিজ এলাউ কৰা হৈছে খালি আমাৰ এটাই কণ্ডিশ্যন আছে যে ৱৰ্ক ফৰ্চটো লেবাৰ সেই এৰিয়াটোৰ ভিতৰত তেওঁলোক থাকিব লাগিব বাহিৰলৈ অহা যোৱা কৰিব নোৱাৰিব আৰু যিসকল অনাৰ আছে ইণ্ডাষ্ট্ৰিয়েল বা কনষ্ট্ৰাকশ্যন ইউনিটৰ যিসকলে কাম চলাই আছে তেওঁলোকে সেইটো এনচিয়'ৰ কৰিব লাগিব মিল্ক মিল্ক প্ৰডাক্টছ বেবী ফুড সপ্তাহৰ প্ৰতিদিনে বিক্ৰী কৰিব পাৰিব ৰেষ্টুৰেণ্টৰ ক্ষেত্ৰত হোম ডেলিভাৰী অফ কুক ফুড আৰু বাকী যিবিলাক অৰ্গেনাইজেশ্যন আছে চুইগি ডমিনো বা যিবিলাকে ডিষ্ট্ৰিবিউট কৰে খোৱা তেওঁলোকক এলাউ কৰা হৈছে সম্পূৰ্ণৰূপে হোম ডেলিভাৰী কৰিব পাৰিব তেওঁলোকে ফাৰ্মাচিউটিকেলছ মেডিকেল ইকুইপমেণ্ট মেডিকেল হোলচেলাৰ্ছ ফাৰ্মাচী এইবিলাক ৰাস্তাৰ দুই কাষে খোলা থাকিব সেইটোত কোনো ধৰণৰ ৰেষ্ট্ৰিকশ্যন এটা ছাইডৰ বুলি নাথাকে এনিমেল ফুড ভেটেনেৰী মেডিচিনছ আৰু আদাৰ লাইফ ষ্টক ৰিলেটেড যিবোৰ মেডিচিন থাকিব সেইবিলাক সোমবাৰৰ পৰা শুকুৰবাৰলৈকে খোলা থাকিব পাৰ্লাৰ চেলুন হেয়াৰ কাটিঙৰ বাবেহে খোলা থাকিব আগৰ নিচিনা আগৰ যিটো অৰ্ডাৰ আছিলে সেইমতে সেইটো ভেলিড থাকিব এটা আমি এইবাৰ মানুহৰ যথেষ্ট কষ্ট হৈছে বহুত ধৰণৰ যিসকলে ডেইলি ৱেজ কৰে ডেইলি কাম কৰে আৰু তেওঁলোকে বিভিন্ন ধৰণৰ কামৰ ওপৰত ডিপেণ্ডেণ্ট হৈ পেলাই তেওঁলোকে ঘৰ চলায় তেনেকুৱা মানুহৰ সুবিধাৰ কাৰণে আমি অট'ৰিক্সা ৰিক্সা আৰু কেব এগ্ৰিগেটৰ যিবিলাক উবাৰ অ'লা আছে সেইটো আমি এলাউ কৰিছোঁ কিন্তু এটা কণ্ডিশ্যন থাকিব যে তেওঁলোকে চেনিটাইজাৰ লগত ৰাখিব আৰু থাৰ্মমিটাৰো থাকিব লাগে তেওঁলোকে প্ৰত্যেক পেছেঞ্জাৰৰ পিছত তেওঁলোকে চেনিটাইজ কৰিব লাগিব আৰু ইন প্ৰেজেঞ্চ অফ পেছেঞ্জাৰ প্ৰত্যেকখন বাহন তেওঁলোকে চেনিটাইজ কৰিব লাগিব সকলো চেণ্ট্ৰেল গভৰ্ণমেণ্ট ষ্টেট গভৰ্ণমেণ্ট অফিচেছ বেংক ইঞ্চুৰেঞ্চ কোম্পানীজ এন বি এফ চি আৰু সকলো প্ৰাইভেট অফিচ 30% ফৰ্চেৰে কাম কৰিবলৈ আমি এপ্ৰুভ কৰিছোঁ সোমবাৰৰ পৰা সকলো ৱেৰ হাউচত কাম চলি থাকিব লেবাৰ ফৰ্চ আগতে যিটো কৈছোঁ কনষ্ট্ৰাকশ্যন আৰু ইণ্ডাষ্ট্ৰিয়েল এক্টিভিটি সেই একেধৰণে ৱেৰ হাউচৰ কেম্পাছৰ ভিতৰত মানুহে থাকি কাম কৰিব লাগিব বহুত মানুহৰ এটা কমপ্লেইন আছে যে তেওঁলোকে সময়ত ইলেক্ট্ৰিচিয়ান বা প্লাম্বাৰ নাপায় সেইকাৰণে আমি প্লাম্বাৰ ইলেক্ট্ৰিচিয়ান কাৰ্পেণ্টাৰ এ চি ইলেক্ট্ৰিকেল মেকানিক এইসকলে সকলো সময়তে মানুহে বিচাৰিলে তেওঁলোকে যাব পাৰিব এটা ইম্পৰ্টেণ্ট এনাউন্সমেণ্ট হ'ল যে প্ৰাইভেট ভেহিকলছ ইনক্লুডিং টু হুইলাৰ্ছ আমি সম্পূৰ্ণৰূপে বাৰ কৰিছোঁ একচেপ্ট মেডিকেল ইমাৰ্জেঞ্চি বা অফিচিয়েল ডিউটিৰ বাহিৰে তেওঁলোকে প্ৰাইভেট ভেহিকলত নেক্সট টু উইকছত বাহিৰলৈ বিনা কামত অহা যোৱা কৰাটো আমি নিষিদ্ধ কৰিছোঁ নাইট কাৰ্ফিউ 6 PM টু 6 AM বহাল থাকিব আৰু ছেটাৰডে এণ্ড ছানডে সম্পূৰ্ণৰূপে আগৰ নিচিনাকৈ কামৰূপ মেট্ৰ' এৰিয়াত সম্পূৰ্ণৰূপে বন্ধ থাকিব আগতে যিবিলাক আমি এনাউন্স কৰিছিলোঁ সেইবিলাকৰ ভিতৰত মই আকৌ পঢ়ি দিছোঁ জিম চুইমিং পুল মল য়োগা চেণ্টাৰ চিনেমা হল ষ্ট্ৰীট ছাইড ভেণ্ডিং গুৱাহাটী মিউনিচিপেল কৰ্পৰেশ্যনৰ যিবিলাক মাৰ্কেটছ আছে যেনেদৰে বেলতলা মাৰ্কেট বা কছাৰী বজাৰ মাৰ্কেট চিটি বাছ পাণ গুটকা চিগাৰেট আদিৰ দোকান পিলিয়ন ৰাইডিং একচেপ্ট ফিমেল এণ্ড চিলড্ৰেন নট এলাউড এইখিনি বস্তু বেন হৈ থাকিব 65 ইয়াৰ্ছ বয়সৰ ওপৰৰ আৰু 10 বছৰৰ তলৰ মানুহ বা ল'ৰা ছোৱালী ঘৰত থকাটো বাঞ্ছনীয় সেইটো গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ ইনষ্ট্ৰাকশ্যন আছে সেইমতে বস্তু চলি থাকিব আৰু এটা এনাউন্সমেণ্ট মই সেইটো কৰিব খুজিছোঁ যে ইণ্টাৰ ডিষ্ট্ৰিক্ট মুভমেণ্ট অফ ইণ্ডিভিজুৱেলছ বুধবাৰৰ পৰা আমি বুধবাৰৰ পৰা কৰাৰ কাৰণটো এইটোৱেই যে যদি কোনোবাই কাৰোবাৰ ট্ৰেভেল কৰিবলগীয়া আছে ইণ্টাৰ ডিষ্ট্ৰিক্ট তেওঁলোকে দেওবাৰেতো বন্ধ থাকিব সোম বা মঙলবাৰৰ ভিতৰত কৰিব পাৰিব আৰু বুধবাৰৰ পৰা আনটিল ফাৰ্ডাৰ অৰ্ডাৰ ইণ্টাৰ ডিষ্ট্ৰিক্ট
ট্রাভেল সম্পূর্ণরূপে বন্ধ থাকিব এক্সেপ্ট এসেনশিয়াল গুডস গুডসর ক্ষেত্র আমি আগতেও কৈছো কোনো ধরনের রেস্ট্রিকশন কতো না থাকে যিকোন সময়তে গুডসর অনানিয়া করব পাৰিব। এইখিনিয়ে আমার আজির লকডাউনের সংক্রান্তীয় রিলেক্সেশনের অ্যানাউন্সমেন্ট। এয়া আছিল মুখ্য সচিবৰ সংবাদ পেল আনকাট রূপত। এবার আমি আনকাট রূপত আগবাব বিচাৰিছো রাজ্যের স্বাস্থ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার সংবাদ পেল, কারণ আজি হিমন্ত বিশ্ব শর্মায় দুখন জেলা পরিভ্রমণ করলে। প্রথমে গৈ তেওঁ যোৰহাটত উপস্থিত হল। যোৰহাট চিকিৎসা মহাবিদ্যালয় হস্পিটেলত সামগ্রিক ব্যবস্থাবলৈ তেওঁ বুজ ললে আর কি ব্যবস্থা রাজ্য সরকারে গ্রহণ করেছে সেইখিনি কথা তেওঁ কলে। তারপরে তেওঁ গৈ উপস্থিত হল ডিব্রুগড়। ডিব্রুগড়ের উপায়ুক্ত কার্যালয়ত এখন বিশেষ বৈঠকের আয়োজন করা হল। তাতেও বিভিন্ন ব্যবস্থাবলীর বুজ ললে। ডিব্রুগড়ত অধিক এতিয়া করোনার সংক্রমণ বৃদ্ধি পাব বলে স্বাস্থ্যমন্ত্রীগুলিয়ে উল্লেখ করলে। 1000খন বিছনা সাজু রাখবলে নির্দেশ দিছে জেলা উপায়ুক্ত। ডিব্রুগড়ত বৃদ্ধি করা হব কোভিড টেস্টিং সেন্টারও। 10-11টা ওয়ার্ডত স্থাপন হব টেস্টিং সেন্টার। AMCHর কোভিড রোগীক দিয়া হব প্লাজমা। GMCHর AMCHলৈ নিয়া হয়েছে প্লাজমা আর প্রয়োজন সাপেক্ষে ভবিষ্যতে আদান প্রদান হব প্লাজমা। আজি যোৰহাটতো হিমন্ত বিশ্ব শর্মা এটা গুরুত্বপূর্ণ মন্তব্য প্রকাশ করেছিল যে গুৱাহাটীর সমানে সমানে এতিয়া কোভিড রোগীর সংখ্যার ক্ষেত্র যোৰহাটও গৈ আছে। আর তারপর উজনি আন এখন শহর ডিব্রুগড়ের কথাও কৈছে। ডিব্রুগড় উপস্থিত হয়ে, কারণ ডিব্রুগড়ও এটা অধিক বৃদ্ধি পাব পাৰে করোনার সংক্রমণ, তেওঁ পাব বলেই কৈছে করোনার সংক্রমণ তাত বৃদ্ধি। সেয়ে 1000খন বিছনা সাজু রাখবলে তেওঁ জেলা উপায়ুক্তক নির্দেশ দিছে। এবার আমি আগবাব বিচারিছো হিমন্ত বিশ্ব শর্মায় সংবাদ মাধ্যমের সম্মুখত কি কি কলে আনকাট ডিব্রুগড়ৰ পৰা। আগস্ট মাহত কেন্দ্রীয় চৰকাৰে দিয়া যিখন পত্ৰ যে কোভিডৰ সংখ্যা বাঢ়িব পাৰে তাৰ ওপৰত কি ধৰণে আমাৰ প্ৰতিক্ৰিয়া হ'ব বা কেনেকৈ আমি নিজক সাজু কৰিম তাৰ বিষয়ে আমি আলাপ আলোচনা কৰোঁ। আমি এটা কথা সিদ্ধান্ত লৈছো যে ডিব্ৰুগড় জিলাত আমাক 1000খন বিছনার হয়তো প্রয়োজন হব পাৰে, আৰু তাৰ কাৰণে আমি কি ধৰণে মেডিকেল কলেজৰ উপৰিও কোভিড কেয়াৰ সেন্টাৰ আমি বনাব পাৰো তাৰ বিষয়ে আমি আলোচনা কৰো। আৰু ডিব্ৰুগড় জিলাৰ উপায়ুক্ত ডাঙৰিয়াক আমি দায়িত্ব দিছো যে 1000 কোভিড পেচেণ্টক একেলগে ট্ৰিটমেণ্ট কৰিব পৰা ধৰণে তেওঁ যাতে কোভিড কেয়াৰ সেন্টাৰ নিৰ্মাণ কৰে। তার উপরও ডিব্রুগড়ত আমি টেস্টিং বঢ়াব খুঁজিছো, তার বাবে প্রায় 10-11টা আমি ওয়ার্ডত টেস্টিং সেন্টার আমি করব খুঁজছো যাতে যোনেই ইচ্ছা করে তেওঁলোকে গৈ পেলাই নিজৰ স্যাম্পল দিব পাৰে। প্রথমতে রেপিড এন্টিজেন টেস্টত আমি টেস্ট করিম, আধা ঘন্টার ভিতরতে তেওঁলোকে ছয় নিশ্চয় এটা রিজাল্ট পাই যাব। তার পিছত যিসকলৰ নিগেটিভ রিজাল্ট আহিব তেওঁলোকৰ আমি RT-PCR টেস্ট করিম, হয়তো 3-4 দিন সেই রিজাল্টটো সময় লাগিব পাৰে। কিন্তু প্রায় 50% ব্যক্তিয়ে প্রথম দিনাখনে রিজাল্ট পাই যাব 15 দিনৰ পিছত, আৰু তেওঁলোকক আমি তেতিয়া হস্পিটাললৈকে বা কোভিড কেয়াৰ সেন্টাৰলৈকে আমি লৈ যাম। তাৰ উপৰিও আমি হোম কোৱাৰেণ্টাইনৰো ব্যৱস্থা ৰাখিছো যে কোনোবা ব্যক্তিৰ যদি ঘৰত বয়োজ্যেষ্ঠ লোক নাথাকে, তেওঁলোকে যদি কোভিড পজিটিভ হোৱাৰ পিছতো নিজৰ ঘৰত সুকীয়া লেট্ৰিন বাথৰুমৰ ব্যৱস্থা কৰি থাকিব পাৰে তেনে ব্যক্তিক হোম কোৱাৰেণ্টাইনো আমি দিয়াৰ সিদ্ধান্ত লৈছো। জিলা উপায়ুক্তক এই ক্ষেত্ৰত আমি টেলিমেডিচিন সেৱা এটা আৰম্ভ কৰাৰ বাবে পৰামৰ্শ দিছো। তাৰ উপৰি আপোনালোকে জানে যে বৰ্তমান কোভিডৰ পেচেণ্টবিলাক নন সিমটমেটিকৰ পৰা লাহে লাহে সিমটমেটিক হোৱা আৰম্ভ কৰিছে। অসম চিকিৎসা মহাবিদ্যালয়তো কেইবাজনো কোভিড ৰোগীয়ে মৃত্যুৰ সৈতে যুঁজি আছে। আমি অত্যন্ত আনন্দিত যে ক্ৰিটিকেল পেচেণ্টসকলক ট্ৰিটমেণ্ট কৰিবৰ বাবে ৰেমডিচিভিৰে হওক বা আইটলিজুমাবে হওক বা প্লাজমাই হওক, এই গোটেইবিলাকৰ ক্ষেত্ৰত অসমে অগ্রগতি লাভ কৰিব পাৰিছে। আৰু আজি গোটেইবিলাক সেৱা ডিব্ৰুগড় চিকিৎসা মহাবিদ্যালয় বা অসম চিকিৎসা মহাবিদ্যালয়ত আমি উপলব্ধ কৰিছো।
প্লাজমা ব্যাংক আমি আৰম্ভ কৰিছিলোঁ। আজি আপোনালোকে জানি ভাল পাব যে গুৱাহাটীৰ পৰা দুটা প্লাজমা পেকেট ডিব্ৰুগড়লৈকে আহি আছে, ডিব্ৰুগড়ৰ এজন ভেণ্টিলেশ্যন থকা পেচেণ্টক দিবৰ কাৰণে। হয়তো কোনোবা দিনা ডিব্ৰুগড়ৰো প্লাজমা গুৱাহাটীত যাব, গুৱাহাটীৰ প্লাজমা ডিব্ৰুগড়ত আহিব। আৰু এই প্লাজমা বেংকৰ অগ্ৰগতিয়ে আমাৰ কোভিডৰ সৈতে যুঁজাৰ বাবে আমাক সাহসী কৰি তুলিছে। ডিব্ৰুগড়ৰ পৰিস্থিতি বৰ্তমান নিয়ন্ত্ৰণাধীন। 22 তাৰিখৰ পৰা ইণ্টাৰ ডিষ্ট্ৰিক্ট ট্ৰান্সপৰ্টেশ্যন চৰকাৰে বন্ধ কৰিছে, যে এখন জিলাৰ মানুহ আন এখন জিলালৈ নাযাব, হেলথক কামত বাদ দি, বেমাৰ আজাৰক বাদ দি। তাৰ পৰাও মই ভাবোঁ যে ডিব্ৰুগড়ৰ পৰিৱেশ অক্ষুণ্ণ ৰখাত এই নিৰ্দেশটোৱে যথেষ্ট সহায় কৰিব। সামগ্ৰিকভাৱে মই ভাবোঁ যে ডিব্ৰুগড়ৰ পৰিৱেশ নিয়ন্ত্ৰণাধীন হৈ থাকিব। আপোনালোকৰ যদি কিবা প্ৰশ্ন আছে আপোনালোকে কৰিব পাৰে। ইয়াৰ পূৰ্বে স্বাস্থ্যমন্ত্ৰীগৰাকী আজি যোৰহাটত উপস্থিত হৈছিল আৰু যোৰহাটত উপস্থিত হৈ তেওঁ উল্লেখ কৰিলে যে ৰাজ্যৰ এতিয়া কৰোণা সংক্ৰমণৰ নতুন হটস্পট হৈছে যোৰহাট। গুৱাহাটীৰ সমান যোৰহাটৰ কৰোণা সংক্ৰমণৰ হাৰ। যোৰহাট মেডিকেল কলেজ হস্পিটেল পৰিদৰ্শন কৰি এই মন্তব্য মন্ত্ৰীগৰাকীয়ে। যোৰহাট চিকিৎসা মহাবিদ্যালয় হস্পিটেলত স্বাস্থ্যমন্ত্ৰী বুজ ল'লে চিকিৎসালয়ৰ সকলো ব্যৱস্থাৱলী। চিকিৎসালয়খনত উপস্থিত হৈ স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ক'লে ৰাজ্যত আগষ্ট মাহলৈকে কৰোণাত আক্ৰান্তৰ সংখ্যা 65,000লৈ বৃদ্ধি পাব। কালি কেন্দ্ৰীয় চৰকাৰে আমাক এখন পত্ৰ দিছে যে আগষ্ট মাহৰ ভিতৰত অসমত কোভিড ৰোগীৰ সংখ্যা 65,000লৈকে বৃদ্ধি হ'ব। আজিৰ দিনত আমাৰ 21-22 হাজাৰ ৰোগী আছিলে, যদি 65,000 হয় তাৰমানে গোটেই যিখিনি তৎপৰতা সেইখিনি 3 গুণ ওপৰত যাব লাগিব যদি তেওঁলোকৰ তথ্যটো শুদ্ধ হয়। আৰু যদি শুদ্ধ নহয় আমি 2 গুণৰ কাৰণে সাজু আছিলোঁ, কিন্তু দিল্লীয়ে কৈছে যে 3 গুণ হ'ব। গতিকে পৰিৱেশৰ লগত মোকাবিলা মাৰিবৰ কাৰণে যিখিনি ব্যৱস্থা কৰিব লাগে আমি কৰিম, আৰু সকলোৱে যিহেতু কাম কাজ খুব ভাল কৰি আছে গতিকে আমি সফল হ'ম বুলি মই ভাবোঁ। ইফালে যোৰহাট চিকিৎসা মহাবিদ্যালয় হস্পিটেলক বিশেষ কোভিড চিকিৎসালয় ৰূপে গঢ় দিয়াৰ ক্ষেত্ৰত সকলো ভূমিকাই গ্ৰহণ কৰা হৈছে বুলি উল্লেখ কৰে স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে। কোভিড ৱাৰ্ডৰ ভিতৰত গৈ পজিটিভ যিসকল ৰোগীৰ ট্ৰিটমেণ্ট হৈ আছে তেওঁলোকৰ লগতো কথা বতৰা পাতিলোঁ। ICUৰ ভিতৰত যি 4 গৰাকী ব্যক্তি চিকিৎসাধীন হৈ আছে তেওঁলোকৰ লগতো মই কথা বতৰা পাতিলোঁ। 1 গৰাকী আইতাক বাদ দি বাকী সকলোখিনি সুস্থ হৈ আছে। আৰু যিখিনি আমি ক্ৰিটিকেলি ইল পেচেণ্টৰ কাৰণে ইনজেকশ্যন আদি আমি আনিছিলোঁ সেই গোটেইবোৰ ইয়াত ব্যৱহাৰ হৈ আছে। স্বাস্থ্যমন্ত্ৰীগৰাকীৰ মতে গুৱাহাটীত যেনেধৰণে কৰোণা সংক্ৰমণ বৃদ্ধি পাইছে ঠিক একেধৰণে যোৰহাটতো কৰোণাৰ সংক্ৰমণ বৃদ্ধি হৈছে। যোৰহাটৰ সংক্ৰমণৰ হাৰটো গুৱাহাটীৰ লগত সমান, তাৰমানে 10 লাখত গুৱাহাটীত আমি 500 পাই আছোঁ আৰু ইয়াতে 1 লাখ বা 1.5 লাখ পপুলেশ্যনত দিনত আমি 60-70টা পাই আছোঁ। গতিকে কম বেছি পৰিমাণে যোৰহাট আৰু গুৱাহাটীৰ সংক্ৰমণটো একেধৰণে আগবাঢ়িছে। ইফালে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই হোম কোৱাৰেণ্টাইন সন্দৰ্ভতো এক বিশেষ মন্তব্য প্ৰদান কৰে যোৰহাটত। কাৰোবাৰ ঘৰত যদি বৃদ্ধ দেউতাক মাক নাথাকে আৰু আছুতীয়া লেট্ৰিন বাথৰুম থাকে আৰু অক্সিজেন কমিলে ঘৰৰ গাড়ীখন দি হস্পিটেলত আহি যাব পৰা সুবিধা থাকে তেওঁলোক হোম কোৱাৰেণ্টাইন হ'লেও আমাৰ কোনো আপত্তি কৰিবলগীয়া একো নাই। কিন্তু ৰাতি বিয়লি আমাক এম্বুলেঞ্চত ফোন কৰিব, আমিতো এই পেচেণ্ট লৈ ব্যস্ত থাকিম, এম্বুলেঞ্চ পঠাব নোৱাৰিম, তেতিয়া আকৌ টিভি মিডিয়াত যাব। গতিকে সেইটো দায়িত্ব নিজে ল'ব লাগিব। দেউতাক মাক লগত থাকিলে আমি এলাউ কৰা নাই হোম কোৱাৰেণ্টাইন, কাৰণ বৃদ্ধ ব্যক্তিসকলৰ গালৈকে যদি এইটো সংক্ৰমিত হয় বচাব খুব কষ্ট। যোৰহাটৰ পৰা গৌতম বৰাৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। দ্য প্ৰাইম টাইম শ্ব' চলি থাকিব, কিন্তু এইখিনিতে সময় হৈছে চমু বাণিজ্যিক বিৰতি। আপুনি চাই আছে দ্য প্ৰাইম টাইম শ্ব'। শিৱসাগৰত ভয়ংকৰ ৰূপত বৃদ্ধি পাইছে এতিয়া কৰোণাৰ কোনো সংক্ৰমণ। প্ৰয়াত অশ্বিনী চেতিয়াৰ পৰিয়ালৰ 13 জন লোক আক্ৰান্ত হৈছে মাৰাত্মক কৰোণা ভাইৰাছত। ইপিনে প্ৰশাসনে আক্ৰান্ত লোকৰ ঘৰ চেনিটাইজ নকৰা বুলি গুৰুতৰ অভিযোগ প্ৰয়াত অশ্বিনী চেতিয়াৰ পৰিয়ালৰ। শিৱসাগৰত কৰোণাৰ গণ সংক্ৰমণ।
পুনের 17 জনের দেহ সংক্রমণ ঘটিছে কোভিড 19। এই 17 জনের ভিতর 13 জনেই সদ্য প্রয়াত সংগ্রামী নেতা অশ্বিনী চেতিয়ার পরিয়ালর। 10 জুলাই শিবসাগরের সংগ্রামী নেতা অশ্বিনী চেতিয়ার শেষকৃত্য অনুষ্ঠান ভাগ লৈছিল শিবসাগরের বহু লোকে। আর তারপরে পোহরলৈ আহিছিল অশ্বিনী চেতিয়ার দুই ভাতৃ কোভিড পজিটিভ হওয়ার তথ্য। আর শেহতীয়াকৈ পোহরলৈ আহিছে অশ্বিনী চেতিয়ার পরিয়ালর 13 জনের দেহলৈ কোভিড সংক্রমিত হওয়ার তথ্য। সদ্য প্রয়াত অশ্বিনী চেতিয়ার পত্নী, ভাতৃ, বয়েক, ভতিজা সহ 2 বছর 8 মহিয়া এটি কণমানিও আছে করোনা আক্রান্ত সকলের মাজত। আর শেহতীয়াকৈ পোৱা তথ্য অনুসরি আরো 13 জন লোক, আটাইকজন লোক, এই 13 জন লোক অশ্বিনী চেতিয়ার পরিয়ালর তথা আত্মীয়। আমার হাতত পড়া তথ্য অনুসরি অশ্বিনী চেতিয়ার পত্নী, তেওঁর জ্যেষ্ঠ ভাতৃর পত্নী, তেওঁর ভতিজাক, কেবাগৰাকীও ভাই বোৱাৰী, কেবাগৰাকীও বয়েক, মুঠ 13 জন, এজন ঘরুয়া কাম করা মানুষের সহিতে মুঠ 13 গৰাকী লোকে কোভিড 19 আক্রান্ত হয়েছে। স্বাস্থ্য বিভাগে শিবসাগর অসামরিক চিকিৎসালয় প্রেরণ করেছে আটাইকে। আনহাতে পরিয়ালের 13 জনের দেহলৈ কোভিড সংক্রমণ ঘটা ঘটনাক লৈ ফেসবুক যোগে ক্ষোভ উজাড়িছে অশ্বিনী চেতিয়ার ভগ্নিয়ে। অভিযোগ আনিছে দুই ভাতৃ কোভিড পজিটিভ হওয়ার পিছতো ঘরখন স্যানিটাইজ নকরিলে প্রশাসনে। তই নোহোৱা হৈ যোৱা আজি 10 দিনেই হৈ গল। দূৰণিবতীয়া ভকত এজনে যোগাৰ কৰি দিয়া শান্তিয়নী বৰদেউতাই প্ৰদান কৰিলে ঘৰৰ সকলোকে। আৰু আজিয়েই পৰিয়ালৰ 13 জন কোভিড পজিটিভ ৰিজাল্ট আহিল। আহি পাইছোহি কোৱাৰেণ্টাইন চেণ্টাৰ। স্বাস্থ্য বিভাগলৈ অনুৰোধ, প্ৰথম পৰ্যায়তে 2 জন ককাইদেউৰ কোভিড পজিটিভ অহাৰ পাছতো স্থানীয় গাঁওবুঢ়া, পঞ্চায়ত বা স্বাস্থ্য বিভাগৰ কোনো কৰ্মচাৰী গৈ ঘৰখন চেনিটাইজ কৰাৰ ব্যৱস্থা নকৰিলে তেতিয়াৰ পৰা বৰ্তমানলৈকে যিটো আমি নিজে কৰিব লগা হ'ল। আজি পুনৰ 8 জন কোভিড পজিটিভ। কৰোনাৰ বিৰুদ্ধে যুঁজখনত চৰকাৰক সহযোগিতা কৰাৰ সলনি আক্ৰান্ত আৰু সোৱাব টেষ্ট কৰাসকলক যদি মানসিক অত্যাচাৰ কৰা হয় তেনেহলে গোটেই প্ৰক্ৰিয়াটোতে যে বেমেজালি সৃষ্টি হ'ব সেয়া স্পষ্ট। আমি যি ভুগি আছো কেৱল আমি জানো। এফালে আপোন ভাতৃক হেৰুওৱা বেদনা, আনফালে পৰিয়ালত কোভিড পজিটিভ। প্ৰতিগৰাকী বয়ে নিজৰ কণ কণ সন্তানসকলক ঘৰত এৰি আহিছে, লগতে বৃদ্ধ পিতৃ মাতৃ। প্ৰশাসনলৈ বিনম্ৰ অনুৰোধ, ঘৰত থকা বাকীসকলৰ সুৰক্ষাৰ বাবে যাতে বিহিত ব্যৱস্থা গ্ৰহণ কৰে। ভুৱা অপপ্ৰচাৰ কিছুমান কৰি সাধাৰণ জনতাক ভীতিগ্ৰস্ত যেন কোনো নকৰে। চৰকাৰক সহযোগিতা কৰক সকলোৱে এই দুঃসময়ত। আশীৰ্বাদ কৰিব আমি সকলোৱে যাতে সোনকালেই ঘৰলৈ উভতি যাব পাৰোঁ। শিৱসাগৰৰ পৰা জয়জ্যোতি গগৈ, নিউজ 18, অসম নৰ্থ ইষ্ট। এবার বাক্সাত এগারী মহিলায় বিয়পালে ত্রাস। মহিলাগী হয়ে উঠিল আরক্ষীর মূরর কামরণি। মহিলাগীক ধরবলে দৌড়াদৌড়ি খেদাখেদিত নামিল আরক্ষীর দল। পিছে ধরু ধরু হতেই আরক্ষীর গাল ধুয়াই পলাল মহিলাগী। তারপর কি হল এই রিপোর্ট চ। বাক্সাত কোভিড আক্রান্ত মহিলা আর আরক্ষীর দৌড়াদৌড়ি ধরাধরি খেল। কোভিড আক্রান্ত মহিলাক ধরবলে আরক্ষীর খেদা খেদি, আরক্ষীর গাল থাই পলাল মহিলা। বাক্সার তামুলপুরের ঘগ্রা চকত পলায়ন করা মহিলাক ধোয়া ধোয়া। তামুলপুর কোয়ারেন্টাইন সেন্টারের শুক্রবারে আবেলি পলাই আহিছিল এইগারী মহিলা। স্বাস্থ্যকর্মী আর আরক্ষীর মাজত লাগে ধোয়া ধোয়া। মহিলাগীক ধরবলে চেষ্টা করতে আরক্ষী আর স্বাস্থ্যকর্মীর মুখলৈ ধোয়াই দৌড়বলে ধরে মহিলাগীকে। অবশ্যই কিছুদূর আগবাড়ি তামুলপুর ঘগ্রা চকত মহিলাগীক রখাবল সক্ষম হয় আরক্ষীর দলে। স্ক্রিনিং সেন্টারত নমাই পিনে এজন এজনকে আমি স্ক্রিনিং করে আছো, নাম এড্রেসবিলাক লিখি আছো। তেতিয়া অকস্মাত দৌড়ি নেই দুটাজনে, আর দৌড়ার পিছত লগেলগে আমার পুলিশের মানুষ আছিল বা আমার হেল্পারও মানুষ আছিল, লগেলগে পিছে পিছে দৌড়ি যা গল। মানে সেই সময় একটা হুলস্থুলীয় পরিবেশ সৃষ্টি হল। কেউ তাই ফুলসু মারিব ধরে পুলিশ প্রশাসনকো বা গোটেখিনিকো। আরক্ষীয়ে মহিলাগী গাড়ীত উঠিবলৈ দিয়াৰ পিছতো গাড়ীত উঠে মহিলাগী।
পিছত স্বাস্থ্যকর্মীর সহযোগত তামুলপুরৰ ঘগ্ৰা চকৰ পৰা আৰক্ষীয়ে কৌশলেৰে মহিলাগৰাকীক গাড়ীত উঠাই পুনৰ কোভিড কেন্দ্ৰটোলৈ লৈ যায়। সম্প্ৰতি মহিলাগৰাকীক তামুলপুৰ ছোৱালী হাইস্কুলৰ কোৱাৰেণ্টাইন চেণ্টাৰত নিৰাপত্তাৰক্ষীৰ নজৰত ৰখা হৈছে। পুলিচে তেনেকুৱা কি নহওক আমি আমাৰ ডাৰ্চৰ কোৱাৰেণ্টাইন চেণ্টাৰলৈ লৈ আহিছোঁ মহিলাগৰাকীক। মনোহৰ ৰাজবংশীৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। এক দুর্ভাগ্যজনক ঘটনা, বিষপান করে মৃত্যু খাপতিলে বাগজানের শুক্লেশ্বর নেওগে। ডিব্রুগড়ের AMCHত চিকিৎসা চলি থাকার সময়তে মৃত্যু ঘটে শুক্লেশ্বরের। বাগজান কাণ্ডত ঘর বাড়ি হেরুয়ায় মানসিকভাবে ভাগি পড়েছিল নিহত নেও। আনহাতে এই ঘটনার পিছতে অইলর স্থানীয় EPS ঘেরাও করে বাগজানবাসীয় সাব্যস্ত করে প্রতিবাদ। বাগজানত শোকাকুল পরিবেশ, আত্মহত্যার চেষ্টা চলা শুক্লেশ্বর নেওগর মৃত্যু, ডিব্রুগড়ের AMCHত মৃত্যু লোকজনের। বাঘজনের আশ্রয় শিবিরত কীটনাশক দ্রব্য সেবন করে আত্মহত্যার চেষ্টা চলাইছিল ব্যক্তিজনে। সংকটজনক অবস্থাত রূপাই DC বরাহ নার্সিংহোমত ভর্তি করা হয়েছিল শুক্লেশ্বর নেওগক। উন্নত চিকিৎসার বাবে চিকিৎসকে প্রেরণ করেছিল ডিব্রুগড়ের AMCHলৈ। চিকিৎসাধীন অবস্থাতে মৃত্যু হয় শুক্লেশ্বর নেওগর। তেলখাটর অগ্নিকান্তত জাহ গল নেওগর ঘর বাড়ি, সা সম্পত্তি হেরুয়াই মানসিকভাবে ভাগি পড়ে ব্যক্তিজন। ঘরে যাব নোৱাৰো বুলি পিনি এইটো দুখতে ইমান চাউণ্ডটো আছে অলখাতত, ইমান চাউণ্ডটো লৈ মই কেনেকৈ থাকিম, কেনেকৈনো জীয়াই থাকিম, কেতিয়া ভাল কৰিব বুলি সি আজি দৰৱ খাই দিছে। কি দৰৱ খালে গম পাই? দৰৱ মানে এনেকৈ বন দৰৱ বুলি কৈছে, নীলা নীলা বন মৰে যে। ইফালে আজিও নোমোৱা নাই তেলখাটৰ জুই। তেলখাটৰ জুয়ে অন্তৰ দিছে বাগজানবাসীৰ, মানসিক সুস্থিৰতা হেৰুৱাইছে অনেকে। সময় যিমানেই বাঢ়িছে সিমানেই মনৰ জুইৰ পৰা বৃদ্ধি পাব ধৰিছে বাগজানবাসী। প্ৰায় দুমাহেও নুনুমাবলৈকে সক্ষম হোৱা নাই তেলখাটৰ জুই। মহিলাগৰাকীয়ে কৈছিল বোলে মই মানসিকভাৱে ভাগি পৰিছোঁ, আমাৰ ঘৰ একেবাৰে অৱস্থা নাই, আজি ধৰক 50 দিনৰ ওপৰত হৈ গ'ল, কোনো ধৰণৰ মানে কি হ'ল অইলে আমাক কি কয় আমাৰ ক্ষতিপূৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই, লগতে মানে কি হ'ল আমাৰ আজিলৈকে যিটো গেছ জ্বলি আছে সেই গেছ কোৱা নোমোৱাৰ ক্ষেত্ৰত অইলে ব্যৱস্থা এতিয়ালৈকে কৰিব পৰা নাই, গতিকে মই একেবাৰে ভাগি পৰিছোঁ। মোৰ ঘৰখন চলোৱাৰ ক্ষেত্ৰত মই বহুত মানে কি হ'ল মানসিকভাৱে মই ভাগি পৰিছোঁ, গতিকে কি হ'ল উপায় নাপায় মই দৰৱ খাব লগা হৈছে। এই ঘটনার পিছতে ব্যাপক প্রতিক্রিয়ার সৃষ্টি হয় বাগজানত। ক্ষতিগ্রস্তক উপযুক্ত ক্ষতিপূরণের দাবি সাব্যস্ত করে প্রতিবাদ, পথ অবরোধ করে প্রতিবাদ সাব্যস্ত ভুক্তভোগীর। অল ইন্ডিয়া কর্তৃপক্ষ আর সরকারক চোকা ভাষায় সমালোচনা বাগজানবাসীর। চরম সীমা অতিক্রম করার কারণে আজি রাজপথত বহিবলে বাধ্য হয়েছো। অসম সরকার আর অইল ইন্ডিয়া লিমিটেডক আমি বারম্বার রিকুয়েস্ট করে আসছিলাম আমার অ্যাসেসমেন্ট সোনকালে করে ক্ষতিপূরণ নির্ধারিত করব, আর চরম সীমা উকলি গেছে, আমি আর ধৈর্য ধরে না থাকো, আজির পর সংগ্রাম অব্যাহত থাকিব। শুক্লেশ্বরের মৃত্যু হল, তার পাশতেই সার পালে অইল ইন্ডিয়া লিমিটেড। অবশেষত বাগজানের 11টা পরিয়ালক অইলে ক্ষতিপূরণ দিয়ার কথা ঘোষণা করেছে। 11টা ক্ষতিগ্রস্ত পরিয়াললৈ 20 লাখকৈ সাহায্য আগবাইছে অইল ইন্ডিয়া লিমিটেডে। সর্বমুঠ 2 কোটি 20 লাখ টাকার চেক প্রদান করেছে অইল কর্তৃপক্ষ। DC আরক্ষী অধীক্ষকর উপস্থিতিত পরিয়ালকেইটাক চেক প্রদান করলে কম বেশি পরিমাণে ক্ষতিগ্রস্ত আন পরিয়ালসমূহকো পরবর্তী সময় দিব সাহায্য। কিন্তু এজনের মৃত্যু হওয়ালেকে কি অপেক্ষা করে আছে অইল ইন্ডিয়া লিমিটেড? শুক্লেশ্বর নামৰ লোকজনের মৃত্যু হল, ঘর বাড়ি হেরুয়াই পেলাইছিল বাগজানের এই অগ্নিকাণ্ডের ফলত, ইমান পলম কিয় হল সেই প্রশ্ন উত্থাপন হয়েছে। এজনে আত্মহননের পথ বাছি লওয়ার পাছতে সার পাইছে কিয় অইল ইন্ডিয়া লিমিটেড? যিকোনো সময়ত কোনোবা লোকে প্রাণাহুতি দিব লাগিব নেকি? তার আগলৈকে কোনো পদক্ষেপে গ্রহণ করা নহব নেকি? এই প্রশ্নসমূহ কিন্তু সমান্তরালভাবে উত্থাপন হয়েছে। অবশেষত বাগজানের 11টা পরিয়ালক অইলয় ক্ষতিপূরণ দিয়ার কথা কৈছে। 11টা ক্ষতিগ্রস্ত পরিয়াললৈ 20 লাখকৈ সাহায্য আগবাইছে অইল ইন্ডিয়া লিমিটেডে। সর্বমুঠ 2 কোটি 20 লাখ টাকার চেক প্রদান করেছে অইল কর্তৃপক্ষ। DC আরক্ষী অধীক্ষকর উপস্থিতিতেই পরিয়ালকেইটাক চেক প্রদান করা হয়েছে। ইফালে কম বেশি পরিমাণে ক্ষতিগ্রস্ত আন পরিয়ালসমূহকো পরবর্তী সময়ত সাহায্য দিয়ার কথা উল্লেখ করেছে। দ্য প্রাইম টাইম শো চলি থাকিব, কিন্তু পুনের সময় হয়েছে বাণিজ্যিক বিরতির। এগারী প্রসূতির মৃত্যুক গোলাঘাট শহীদ কুশলপুর অসামরিক চিকিৎসালয়ত তীব্র উত্তেজনার সৃষ্টি হল। কোভিড পজিটিভ হওয়ার সন্দেহত প্রসূতিগীক চিকিৎসা নকরার অভিযোগ পরিয়ালর।
মৃত প্রসূতির ক্ষুব্ধ পরিয়ালে ভাঙি লণ্ডভণ্ড করিলে চিকিৎসালয়ের আসবাব। সমগ্র বিশ্বতে করোনা সংক্রমণের ফলত সৃষ্টি হয়েছে বহুকেইটা বেদনাদায়ক শোকজনক ঘটনা। এইবার গোলাঘাটত করোনায় এড়ি নিদিলে এগারী প্রসূতিক। চিকিৎসালয়লৈ আহি চিকিৎসক নার্স থাকিও চিকিৎসা লাভ নকৰিলে এগৰাকী প্ৰসূতিয়ে, কাৰণ করোনা সংক্রমণ। এই অভিযোগ পৰিয়ালৰ। গোলাঘাট নগরের সমীপর বেঙেনাখোয়ার খেওয়ালি দত্ত নামের এগারী প্রসূতির অত্যধিক বিষ আর শ্বাস প্রশ্বাসত অসুবিধা হওয়াত নিশা প্রায় 8 বজাত শহীদ কুশল কোঁয়ার অসামরিক চিকিৎসালয়লৈ পরিয়াল লোকে লৈ আনে। করোনা রোগীর কিছু লক্ষণের সন্দেহত চিকিৎসকে কোভিড পজিটিভ পরীক্ষার ব্যবস্থা করে, কিন্তু এই সময়ত কোনো ধরনের চিকিৎসা লাভ নকৰি মাজনিশা মৃত্যু হয় দুর্ভোগীয়া প্রসূতিগৰাকীর। পরিয়ালর অভিযোগ, বহু সময় ধরে প্রসূতিগৰাকীয়ে চিকিৎসা লাভ করা নাছিল, পিছত এগারী নার্সে এটা বেজি দিয়ার পিছতেই মৃত্যু হয় প্রসূতি খেওয়ালি দত্তর। স্বামী ভাইমান দত্তই চিকিৎসক নার্সক চিকিৎসার বাবে বহুবার অনুরোধ করেও বিফল হওয়া বলে পরিয়ালের লোকে অভিযোগ উত্থাপন করে। পত্নীর মৃত্যুর পিছতেই স্বামী ভাইমান দত্তই চিকিৎসালয়ের আসবাব দুয়ারর গ্লাস ভাঙি লণ্ডভণ্ড করে। অবশেষত আরক্ষী উপস্থিত হয়ে নিয়ন্ত্রণ করে পরিস্থিতি। আনহাতে চিকিৎসালয়খনত কর্মরত নার্স চিকিৎসকে পরিয়ালের এনে অভিযোগ নচ্ছাদ করে কয়, কোভিড পরীক্ষার সমান্তরালভাবে প্রসূতিগৰাকীক চিকিৎসা প্রদান করে থাকা হয়েছিল। বমি, জ্বর আর যেখানে মানে ডেলিভারি পেন অহা মানে কন্ট্রাকশন বিষ অহা দেখি, যেখানে চাব লাগে মানে সেখানে চাইছো, আর ইমার্জেন্সি বা যে ট্রিটমেন্ট দিব দিছে সেখানে দিছো। কিবা কোভিড-19 কারণে চিকিৎসাটা সময়মতে নাপালে বলে কইছে? কোভিড-19 মানে আপনার কোভিড-19 তো এটা কোভিড-19 হওয়া নাই না, কোভিড-19 বলে হয়ে হিসে বলে তাত আমাক কোয়া তো টেস্ট করে দিছে নি, তারপর আমি ইমার্জেন্সি দেখাইছো, সাহে আহিছে, তার অ্যাডভাইস কইছে, অ্যাডভাইস করার পিছত মানে আর যেখানে ট্রিটমেন্ট দিব লাগে সেখানে দিয়ার পিছত আমার মানুষ গড়াকে অকমানের পিছত এক্সপায়ার। নিশা চিকিৎসালয়খনত সংঘটিত হওয়া এই হৃদয় বিদারক ঘটনার তদন্তর পাছতে উলাব প্রকৃত দোষী কোন। গোলাঘাটৰ পৰা ইউনুস আলী, রিপোর্ট নিউজ 18, অসম নর্থ ইস্ট। এবার ডিব্রুগড়ের ব্রহ্মপুত্রর পারত প্রেম আর সংঘাতর কাহিনী। এগারী যুবক আর দুগারী যুবতী প্রেমত উজুতি খাই এগারী আগবাড়িছে ব্রহ্মপুত্রর বুকলে। ব্রহ্মপুত্রর পারত প্রেম আর সংঘাতর কাহিনী থর হয়ে উপভোগ করলে বহুজনে। রাজপথত লিলিমায় সহজ কথাত প্রচলিত ভাষাত এক মালি দুই ফুল। ঘটনার আরম্ভণিতে যুবকজনে পানির পর তুলি আনিছে এগারী যুবতী। দূরের পর চাই রয়েছে এইগারী যুবতীরে লিভ ইন রিলেশনত আছিল হেনো এই যুবকজন। পিছে সম্পর্ক থাকা যুবতীগৰাকীয়ে বহু পিছতে গম পালে যুবকজনের হৃদয় বহু বিশাল। সেই বিশাল হৃদয়ত আছে আন যুবতীৰ স্থান, সেইবাবেই ব্রহ্মপুত্র জঁপিয়াই দিবলৈ গৈছিল এইগৰাকী যুবতী।
কথাটো গম পোৱাৰ পিছতেই যুৱকজনে পিছে পিছে গৈ উদ্ধাৰ কৰিলে যুৱতীগৰাকী। পিছে ইফালে কি হ'ব, যি হ'বলগীয়া আছিল সেয়াই হ'ল। টনা জোৰা, চুলিয়া চুলি আৰু বেচেৰা যুৱকজনৰ দিখনৈ এৰিব নোৱাৰোঁ, জাজিনৈ এৰিব নোৱাৰোঁ। এতিয়া পৰিচয় পৰ্বলৈ। যুৱকজনৰ নাম ৱাছিম আলী, ঘৰ ডিব্ৰুগড়ৰ গ্ৰেহেম বজাৰত। লুইটত জঁপিয়াবলৈ যোৱা যুৱতীগৰাকীৰ আছিল দীৰ্ঘদিনৰ প্ৰেম। পিছে ৱাছিম নামি পৰিছিল ড্ৰাগছৰ ব্যৱসায়ত। এই ড্ৰাগছৰ যোগান ধৰিছিল কাহিনী টুইষ্ট হৈ নমা অৰুণাচলৰ নামচাইৰ এইগৰাকী যুৱতীৰ সৈতে। দুয়োৰে মাজত ড্ৰাগছেই নহয়, ইয়াৰো আদান প্ৰদান হৈ আৰু বহু গোপন দিয়া নিয়াৰ খেল ঘটিছিল। এই কাহিনীৰ পৰিণতি বাকীখিনি আপোনাৰ চকুৰ সন্মুখত। কেমেৰা পাৰ্চন দিনেশৰ সৈতে ডিব্ৰুগড়ৰ পৰা তমাছ বুঢ়াগোহাঁই, নিউজ 18 অসম নৰ্থ ইষ্ট। বানত আৰু কিমান সাঁতুৰিব, বানত ককবকাই ভাগৰি পৰা দুদিন ধৰি আশ্ৰয় লৈছে পথৰ দাঁতিত। দেহত নাই পথ অতিক্ৰম কৰাৰো শক্তি, কিন্তু কোনেও বাৰে বাৰে চেষ্টা কৰিও উঠাব পৰা নাই এই ৰাজপথত। ভাগৰুৱা হৈ পৰিছে সি পথৰ দাঁতিতে, দুদিন ধৰি আশ্ৰয় লৈ আছে। গোটাব পৰা নাই ৰাজপথটো পাৰ হোৱাৰ শক্তি। বাৰে বাৰে চেষ্টা কৰিছে কিন্তু উঠিব পৰা নাই ৰাজপথলৈ। পাৰ হ'ব পৰা নাই ৰাষ্ট্ৰীয় ঘাইপথটো। কুকুৰবাৰে কোনোমতে উঠিছিল ৰাজপথলৈ, তাৰপিছত যেন শক্তিয়ে নুকুলালে। পথৰ দাঁতিতে দুঘণ্টা ধৰি পৰি ৰ'ল, দুঘণ্টা ধৰি বন্ধ হ'ল ৰাষ্ট্ৰীয় ঘাইপথেৰে যান বাহনৰ চলাচল। কিন্তু গৰটোৱে পথটো পাৰ হোৱাৰ শক্তি গোটাব নোৱাৰিলে। আকৌ নামি পৰিল পথৰ কাষৰ খাৱৈলৈ। কাজিৰঙাৰ বান্দৰডুবি বন শিবিৰৰ ঘটনা এয়া। যথেষ্ট ভাগৰুৱা এই প্ৰাপ্তবয়স্ক গড়টো, যাৰ পৰিপ্ৰেক্ষিতত কিছু কিন্তু এতিয়া সুস্থ হৈ উঠিছে। বন বিভাগৰ চিকিৎসকো ইয়াত আছে উপস্থিত। যদিহে কিবা কিন্তু এটা ভাল খবৰ যে বন গড়টোৰ দেহত কোনো ধৰণৰ আঘাতৰ চিন প্ৰত্যক্ষ কৰা হোৱা নাই। এটা সপ্তাহৰ ভিতৰতে দুবাৰকৈ বানে সংহাৰ চলোৱা কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বন্যপ্ৰাণীৰ দুৰ্দশা এয়া। কাজিৰঙাৰ বানৰ বাবেই কাৰ্বি পাহাৰত আশ্ৰয় লৈছিল এই প্ৰাপ্ত বয়স্ক গড়টোৱে। পানী কমাত পুনৰ ঘূৰি আহিছিল কাৰ্বি পাহাৰৰ পৰা, কিন্তু তেতিয়ালৈ সি দুৰ্বল, ভাগৰুৱা। শুকুৰবাৰে পুৱাৰে পৰা ৰাষ্ট্ৰীয় ঘাইপথটোৰ দাঁতিতে আছে গড়টো। ৰাষ্ট্ৰীয় ঘাইপথটো পাৰ হ'লেই কাজিৰঙা, কিন্তু সিমানকণ যাত্ৰাৰো শক্তি নাই যেন তাৰ। ৰাষ্ট্ৰীয় ঘাইপথৰ কাষতে বিপদজনকভাৱে থকা গড়টোৰ সুৰক্ষাৰ বাবে শুকুৰবাৰৰ পুৱাৰে পৰা পহৰা দি আছে বনকৰ্মী আৰক্ষীৰ দলে। ওৰে নিশা পহৰা দিছে, যোগান ধৰিছে খাদ্যৰ। শুকুৰবাৰে এডালো ঘাঁহ নুচুলে গড়টোৱে, কিন্তু শনিবাৰে পুৱাৰে পৰা খাদ্য গ্ৰহণ কৰিছে সি। শুকুৰবাৰৰ দৰে শনিবাৰেও কেইবা ঘণ্টাৰ বাবে যান বাহনৰ যাতায়াত বন্ধ কৰি আৰক্ষী বনৰক্ষীয়ে সুবিধা দিছিল গড়টোক ৰাষ্ট্ৰীয় ঘাইপথ পাৰ হোৱাত। কিন্তু পৰ্যাপ্ত শক্তি সঞ্চয় কৰিব পৰা নাই এতিয়াও, পাৰ হ'ব পৰা নাই ৰাষ্ট্ৰীয় ঘাইপথটো। আজি প্ৰায় দুঘণ্টামান ৰাতিপুৱা ট্ৰেফিক অলমষ্ট হল্ট হৈ গ'ল, ইয়াতে গড়টো মানে ৰাস্তাতে শুই গৈছিলে। তাৰপিছত এতিয়া গড়টো মানে নিজে নামি পেলাই তলত আহিলে ৱাৰ্লিং কৰিছে, বিশেষকৈ অলপ দুৰ্বল হৈ আছে। আঘাত তেনেকৈ শাৰীৰিক আঘাত হোৱা নাই। নেক্সট প্লান যদি সি ইয়াৰ পৰা নাযায় বা যোৱাৰ হেৰি নাথাকে, তেতিয়াহ'লে আমি ইয়াৰ পৰা স্থানান্তৰ কৰাৰ কাৰণে বেলেগ ব্যৱস্থাৰ কাৰণে চিন্তা কৰি আছোঁ। কাঞ্চনজুৰি বন শিবিৰৰ সমীপতো ৰাষ্ট্ৰীয় ঘাইপথৰ কাষতে দেখা গ'ল কাৰ্বি পাহাৰৰ পৰা ঘূৰি অহা এটা গড়। কাজিৰঙাৰ 85% অঞ্চল এতিয়াও পানীৰ তলত। বন্যপ্ৰাণীৰ বিচৰণৰ বাবে নাই উপযুক্ত ঠাই, যাৰ বাবে
বানৰ সময়ত উদ্যানখনৰ পৰা ওলাই অহা বন্যপ্ৰাণীসমূহে কাৰ্বি পাহাৰত আশ্ৰয় লৈ থকাৰ উপৰিও ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত বা জনাঞ্চলত আশ্ৰয় লৈছে। ক'ৰবাত যদি সৰীসৃপে গছৰ ওপৰত আশ্ৰয় লৈছে, আন ক'ৰবাত বন্যজন্তু উদ্যানৰ পৰা ওলাই আহি আতংকৰ সৃষ্টি কৰিছে জনাঞ্চলত। তাৰ মাজতে মৃত্যু হৈছে কেইবাটাও বন্যজন্তুৰ। এই ভয়াৱহ বানত 96টা বন্যপ্ৰাণী ইতিমধ্যে মৃত্যু হৈছে আৰু ইয়াৰে 14টা বন্যপ্ৰাণী 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দুৰ্ঘটনাত সংঘটিত হৈ মৃত্যু হৈছে আৰু অন্যান্য কাৰণত 16টা বন্যপ্ৰাণী মৃত্যু হৈছে বুলি আমি জানিব পাৰিছোঁ আৰু চিকিৎসাধীন অৱস্থাত প্ৰায় 15টা বন্যপ্ৰাণী ইতিমধ্যে মৃত্যু হৈছে। বানত টিক পিটিক হেৰুৱাই দুই এটা গড়ে জনাঞ্চলত সৃষ্টি কৰিছে আতংক। কাজিৰঙাৰ পৰা বিতুপন বৰাৰ সহযোগত কেমেৰা পাৰ্চন হেমন্তৰ সৈতে নীলোৎপল বৰা, নিউজ 18, অসম, নৰ্থ ইষ্ট। এবাৰ বিধায়ক ৰূপজ্যোতি নৰুক গৃহ নিৰ্মাণত ব্যস্ত মৰিয়নী বিধায়কগৰাকী। হাতত দালৈ কাটিছে বাঁহ, টিঙৰ চালিৰে নিৰ্মাণ কৰিছে গৃহ, চাইকেল চলাই সীমান্তত উপস্থিত হৈ কাৰ বাবে ৰূপজ্যোতিয়ে সাজিলে ঘৰ, চাওক এই ৰিপৰ্টত। গাড়ী এৰি চাইকেলত আহিছে ৰূপজ্যোতি, আহিয়ে চিধা কামত লাগিছে, ৰবলৈ সময় নাই, দাৰে বাঁহ কাটিছে। নিৰ্মীয়মান গৃহটোৰ ওপৰত উঠিছে, কাৰোবাক কিবা নিৰ্দেশো দিছে, জোখ মাখ কৰিছে। মূৰত গামোচা পাগুৰি মাৰি বিধায়কগৰাকী খুবেই ব্যস্ত। বিভিন্ন সময়ত ন ন ৰূপ লৈ সংবাদ শিৰোনাম দখল কৰি অহা বিধায়ক ৰূপজ্যোতি এইবাৰ গৃহ নিৰ্মাণত ব্যস্ত। ৰাইজৰ লগত সমানে ব্যস্ত বিধায়কগৰাকীও। এই দৃশ্য মৰিয়নীৰ অসম নাগালেণ্ড সীমান্তৰ ৰণখামত। ৰণখামত থকা অস্থায়ী সীমান্ত আৰক্ষী চকীৰ গৃহ নিৰ্মাণত এইদৰেই ব্যস্ত হৈ পৰিছে বিধায়কগৰাকী। 2015 চনত অসমৰ মাটিত নগাৰ আক্ৰাসনৰ সময়ত হোৱা সংঘাতৰ পাছতেই অসম চৰকাৰে ৰণখামত এটা অস্থায়ী সীমান্ত আৰক্ষী চকী স্থাপন কৰিছিল। কিন্তু 5 বছৰে অসম চৰকাৰে সীমান্ত আৰক্ষী চকীটো স্থায়ীকৈ নিৰ্মাণ কৰাটো দূৰৰে কথা, গৃহকেইটাও মেৰামতি কৰাৰ প্ৰয়োজন বোধ নকৰিলে। ফলত চহী খহি গৈছিল এই গৃহকেইটা। বাঁহৰ গৃহকেইটা প্ৰতি বছৰে ভাঙি পৰাৰ লগতে ৰণখাম গাঁওবাসীয়ে দান বৰঙণি সংগ্ৰহ কৰি নিৰ্মাণ কৰি আহিছে সীমান্ত আৰক্ষী চকীটো। এইবাৰ ৰাইজৰ লগত এনেদৰে আৰক্ষী চকীটো নিৰ্মাণত ব্যস্ত হৈ পৰিল বিধায়ক ৰূপজ্যোতি। লগতে বিধায়কগৰাকীয়ে বিজেপিৰ বিৰুদ্ধে উজাৰিলে তীব্ৰ ক্ষোভ। আজি এই তেওঁলোকৰ কেম্পটো দিলে হয়, কিন্তু এই কেম্পটোত বিঅপি পুলিচসকলে থাকিব সুবিধা পাইছে নাই পোৱা অসম চৰকাৰে এটা চোৱাৰ দায়িত্ব আছিল। ইয়াত বিষয়াসকল যেতিয়া আমি কমাণ্ডেণ্ট ডিপুটি কমাণ্ডেণ্টৰ কথা পাতোঁ, আপোনালোকে ৰিপৰ্ট দিয়া নাই বোলে, দি আছোঁ বোলে, চৰকাৰে শুনা নাই, আমি কি কৰিম? আমি মিঠা মৰমৰ যোগেদি অসম চৰকাৰলৈ প্ৰতিবাদ জনাই আহ্বান জনাব বিচাৰিছোঁ। এই আমি যি চৰকাৰী মাটি ইয়াত ৰাখি থৈছোঁ, সেই মাটিত অতি শীঘ্ৰে আমাৰ ৰামখামৰ বিঅপিটো তালৈ হস্তান্তৰ কৰিব লাগে আৰু তাত আটক ধুনীয়াকৈ নিৰাপত্তা দি মেলি যেনেকৈ বিঅপি এটা নিৰ্মাণ কৰিব লাগে সীমান্তত, সেই বিঅপি অতি শীঘ্ৰে নিৰ্মাণ কৰি দিয়ক। এতিয়া সকলোৰে মনত প্ৰশ্ন উদয় হৈছে, অসম চৰকাৰে এই গৃহসমূহ নিৰ্মাণৰ বাবে প্ৰয়োজনীয় পদক্ষেপ গ্ৰহণ কৰিবনে, নে ৰাইজেই অথবা স্থানীয় বিধায়কগৰাকীয়ে নিজাববীয়াকৈ গৃহসমূহ নিৰ্মাণ কৰি দায়িত্ব পালন কৰি থাকিব লাগিব। মৰিয়নীৰ পৰা জ্যোতিপ্ৰসাদ গগৈৰ ৰিপৰ্ট, নিউজ 18, অসম, নৰ্থ ইষ্ট। দ্য প্ৰাইম টাইম শ্ব'ত পুনৰ সময় হৈছে চমু বাণিজ্যিক বিৰতি। এতিয়া চৌদিশে কৰোণা ভাইৰাছৰ আতংক। বাৰিষাৰ বতৰত এই লকডাউনৰ সময়ত অসমৰ কেইবাজনো খেলুৱৈ তাৰ মাজতেই ব্যস্ত আছে খেতিপথাৰত। লাভলীনা বৰগোহাঁই, মনীষা প্ৰধান, বি এ কাৰ্গিলকে ধৰি অসমৰ ৰোল বল দল এতিয়া ব্যস্ত বোকাময় খেতিপথাৰত। কভিড-19ৰ গণ সংক্ৰমণ গুৱাহাটীকে লৈ বিভিন্ন স্থানত অব্যাহত আছে কভিডৰ বিৰুদ্ধে যুঁজ। কৰোনা প্ৰতিহত কৰাৰ বাবে মহানগৰীৰ লগতে ৰাজ্যৰ বিভিন্ন প্ৰান্তত চলি আছে লকডাউন। এই লকডাউনৰ মাজতে বোকাত নামি ভূঁই ৰোৱাত ব্যস্ত অলিম্পিকলৈ যোগ্যতা অৰ্জন কৰা লাভলীনা বৰগোহাঁই। গোলাঘাটৰ বৰপথাৰৰ জীয়ৰী লাভলীনাই ঘৰতে পুৱা গধূলি অনুশীলন চলোৱাৰ উপৰিও আজৰি সময়ত ব্যস্ত আছে খেতিপথাৰত। আনফালে এইখন ছবিলৈ লক্ষ্য কৰক। টীম অসমৰ ৰোল বল খেলুৱৈসকল সম্প্ৰতি ব্যস্ত মহানগৰীৰ পাৰ্শ্বৱৰ্তী অঞ্চল চপাইডমৰ খেতিপথাৰত। আন্তঃৰাষ্ট্ৰীয় খেলুৱৈ মনীষা প্ৰধানে ৰুইছে ভূঁই,
পুরুষ খেলুয়ে বিগ কার্গিল সুমন ডেকা মানব গগৈ হতে হাতত কোদাল লৈ বুকার মাজত আলি দিয়াত ব্যস্ত। ভারতীয় দলক প্রতিনিধিত্ব করা খেলুয়ে মনিকাই খেতিপথারত ব্যস্ত হয়ে আনন্দিত হয়ে পড়ে। লকডাউনটা করবো কারণে একু বিশেষ একু নাই, ঘর বোর হয়ে থাকার নিচিনা হয়েছে। তো এখানে ইয়াতে সারেও খেতে কাম করে আছে, তো ইয়াতে আহিল অলমান ভাল লাগছে। প্রথমবার করে আছো ইন্ডিয়া টিমত? মই ইয়াতে কর্ণাটকত খেলব গেছিল, তাতে আছিল ফোর্থ এশিয়ান চ্যাম্পিয়নশিপ। ন্যাশনাল কারণে গেছো বহুতো ঠাইতে। আন্তঃরাষ্ট্রীয় খেলুয়ে বি এ কার্গিল আর রাষ্ট্রীয় খেলুয়ে সুমন ডেকা মানব গগৈ জঁপিয়াই পড়ছে খেতিপথারত। স্পোর্টসম্যান হিসাবে আমার অনুশীলন সম্পূর্ণরূপে বন্ধ হয়ে পড়ছে, স্টেডিয়াম কোয়ারেন্টাইন হিসাব ব্যবহার করেছে। আমার স্যার ভূমিন্দ্র বর্মন স্যারে যেহেতু খেতি ধরে গেছে, আজরি সময় পেলে আমিও আহি স্যারের লগত সহায় সহযোগ করে দিছো। ভাল লাগিছে অসমীয়া যুবক হিসাবে এইখানে করবলে চান্স পাইছো। আগতে তো হওয়া না, প্রথমবার হাউজত মানে টিচিং করো, তাতে এনে পথারত যাও মাছ মর মাছ সেইখানে স্যারও আজি সুবিধা পালো, তো ভাল লাগছে। অসমৰ ৰোলবল সন্থাৰ সাধাৰণ সম্পাদক ভূমিধৰ বৰ্মনে ট্ৰেক্টৰ চলাই চহাইছে খেতি পথাৰৰ মাটি। 9 বিঘা 10 বিঘামান মাটি হ'ব ধানৰ খেতি কৰিব লৈছোঁ। তো এতিয়া মানে ধান ট্ৰেক্টৰ দি মাটি চহোৱা হৈ গ'ল, এতিয়া ৰোৱনি ৰুই আছে। প্লেয়াৰ আমাৰ যিখিনি প্লেয়াৰ আছে তেওঁলোককো আহি আছে, মানে সময় যেতিয়া যাৰ যেনেকৈ সময় হয় তেওঁলোকে আহে, আহি ইয়াত খেতিত লাগি গৈছে। ইণ্ডিয়া টিমৰ প্লেয়াৰ কোন কোন আছে? ইয়াত মনীষা আহে, কাৰ্গিলো আহে। ইণ্ডিয়া টিমৰ মানে মনীষা ইণ্ডিয়া ৰিপ্ৰেজেণ্ট কৰিছে, তাই কাৰ্গিল বি এ কাৰ্গিল আহে, আহি সময় যেতিয়া পায় তেতিয়া আহি লাগি থৈ গুচি যায় আৰু। সম্পূৰ্ণৰূপে বন্ধ থকা লকডাউনৰ এই সময়ছোৱাতেই খেতিৰ কামত লাগি থকাৰ মাজতে চপাইডঙত শিশু খেলুৱৈসকলে ৰোল বলৰ প্ৰশিক্ষণ আৰম্ভ কৰিছে ভূমিধৰ বৰ্মনে। কৰোনা ভাইৰাছৰ সময়ত খেলপথাৰ বন্ধ থকাৰ বাবে খেলুৱৈসকলে খেতিৰ কামত লগত সকলোৱে প্ৰশংসা কৰে অসমৰ ৰোল বলৰ প্লেয়াৰসকলক। কেমেৰা পাৰ্চন হিতেশ সৈতে বিপুল বৰ্মন, নিউজ 18 অসম নৰ্থইষ্ট। রাজ্যত এতিয়া দৈনিক ঊর্ধ্বগামী হৈছে করোনা আক্রান্তর সংখ্যা। কি স্বাস্থ্যকেন্দ্র, কি চিকিৎসাকর্মী, সকলোতেই সকলোরে মাথো করোনার বিরুদ্ধে যুঁজ। তেনে সময়তেই মহা আতঙ্ক দিন কটাইছে তিয়কর এটা অঞ্চলর রাইজে, কারণ অঞ্চলটির একমাত্র স্বাস্থ্যকেন্দ্রটত আজি ওলমি আছে তলা। রাজ্যত দৈনিক ঊর্ধ্বগামী হৈছে করোনা আক্রান্তর সংখ্যা। কি স্বাস্থ্যকেন্দ্র, কি চিকিৎসাকর্মী, সকলোতে সকলোরে মাথো করোনার বিরুদ্ধে যুঁজ। তেনে সময়তে মহা আতঙ্কত দিন কটাইছে টিয়কর এটা অঞ্চলের রাইজে, কারণ অঞ্চলটির একমাত্র স্বাস্থ্যকেন্দ্রট আজি তলা। প্রকৃতির কুপদৃষ্টিত সকল অসার, প্রকৃতিয়ে রুদ্ররূপ ধারণ করলে যেন কোনোই সারি যাব নয়। যুক্ত সময়ত কোভিড-19 ভয়াবহতায় এক বিভীষিকার সৃষ্টি করেছে, যাক লৈ চিকিৎসালয় সমূহত অশেষ ভিড় দেখিবলৈ পোৱা গৈছে, অশেষ ব্যস্ততা দেখিবলৈ পোৱা গৈছে। সেই সময়তে জাজিমুখ অঞ্চলৰ বৰমথাউৰী প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰটো নিষেধ কৰি থৈ গ'ল বৰলুইতৰ পাহনি পানীয়ে। এইটো স্বাস্থ্যকেন্দ্ৰত এতিয়া মাত্ৰ পলসৰ বাহিৰে আন একোৱেই নাই। সংসাৰী বানত বিধ্বস্ত টিয়কৰ বৰমথাউৰী উপস্বাস্থ্যকেন্দ্ৰ। স্বাস্থ্য উপকেন্দ্ৰটোত এতিয়া চিকিৎসক নাৰ্ছ কোনো নাই, নাই ৰোগী, আছে কেৱল বানে পেলাই যোৱা পলহ। টিয়কৰ বৰমথাউৰী অঞ্চলৰ প্ৰায় 7-8খন গাঁৱৰ একমাত্ৰ প্ৰাথমিক চিকিৎসাৰ ভৰসা স্বাস্থ্য কেন্দ্ৰটোৰ এনে অৱস্থাত শংকিত হৈ পৰিছে লোকসকল। বানে বিধ্বস্ত কৰি থৈ যোৱা অঞ্চলটোৰ ৰাইজৰ বাবে এই স্বাস্থ্যকেন্দ্ৰটো আছিল সাহসস্বৰূপ। সম্প্ৰতি বানৰ কবলত উপস্বাস্থ্য কেন্দ্ৰটো অনুপযোগী হৈ পৰিল চিকিৎসাৰ বাবে। আমি অনুৰোধ জনাইছোঁ যে অনতিপলমে আমাক সুস্বাস্থ্যকৰ কৰি তুলিবৰ কাৰণে আমাৰ উপস্বাস্থ্যকেন্দ্ৰটো যাতায়তী যাৱতীয় ব্যৱস্থা আমাক যোগান দিব লাগে। বেমাৰ আজাৰ মানে কৰা হ'ল, মানে ইয়াত একো এতিয়া বাৰিষাৰ পৰা একো নাই নিয়া, মানে এতিয়া নাৱেদি নিব লাগিব পানী, কেতিয়াবা নাও নাথাকিলে তেনেকে বিচনাতে পৰি থাকিবলগীয়া অৱস্থা হৈছে। আমাৰ স্বাস্থ্যকেন্দ্ৰ হৈছে ফলকে ফুটিলে বাৰিষা আহি ফলক ফুটিলে, আৰু স্বাস্থ্যকেন্দ্ৰত এই ৰাচি তামোলো নাই, একো নাই, মানে অৱস্থা একেবাৰে বেয়া হৈছে, ৰাস্তাও একেবাৰে বেয়া। কেনেকে সেনেকেতো মৰিব লাগিব আৰু, কেনেকে নিব, সুবিধা নাই নহয়। এতিয়া চৰকাৰৰ পৰা কিবা এটা সুবিধা দিব লাগিব। কোভিড-19 বিভীষিকাই এটা স্পৰ্শ কৰিছে গ্ৰামাঞ্চলকো। এই মহামাৰী ৰুধিবৰ বাবে বিৰামহীন যুঁজ অব্যাহত ৰাখিছে চিকিৎসক স্বাস্থ্যকৰ্মীসকলে। তেনে সময়তে বৰলুইতৰ প্ৰলয়ংকৰী বানত বিধ্বস্ত হৈ পৰিল টিয়কৰ এইটো বৰমথাউৰী উপস্বাস্থ্য কেন্দ্ৰটো।
কেবল উপস্বাস্থ্য কেন্দ্রটোৱেই নহয়, বানে বিধ্বস্ত করা বাটপথৰ বাবে চিকিৎসা কর্মীও এতিয়া যোৱাটো সম্ভৱ নহয় স্বাস্থ্য কেন্দ্রটোলৈ, যাৰ ফলত আতংকৰ দিন কটাবলগীয়া হৈছে অঞ্চলটোৰ ৰাইজে। বহুত দুর্ভাগ্যজনক কথা, যেটো সংকটৰ সময় চলি আছে অসমত, গতিকে আমি অত্যন্তভাৱে ইয়াত ভয় লগা হৈছে যে আমি একচুৱেলি আমাৰ স্বাস্থ্যৰ ক্ষেত্ৰত আমি কিবা এটা প্ৰাথমিক পৰ্যায়ত চিকিৎসা কৰিবলৈ হলেও আমাৰ বৰ্মঠাই উপস্বাস্থ্য কেন্দ্ৰত তেনেকুৱা ধৰণৰ ঔষধ যোগান ধৰিব পৰা ব্যৱস্থা হোৱা নাই। এইবাৰ কৰোণা ৰোগীৰ আশু আৰোগ্য কামনাৰ্থে মহাবিষ্ণু যজ্ঞ। সম্পূৰ্ণ নীতি নিয়মেৰে আয়োজন কৰা মহাবিষ্ণু যজ্ঞৰ ভিত্তিত ঘৃতাহুতি আৰু বৈদিক মন্ত্ৰোচ্চাৰণ কৰা হয়। সবিশেষ এই ৰিপৰ্টত চাওক। করোনা আক্রান্ত সকল সুস্থ হোক, করোনা আক্রান্তর সুস্থ কামনারে যজ্ঞর বেদীত ঘৃতাহুতি বৈদিক মন্ত্রোচ্চারণ। করোনা আক্রান্তর মঙ্গল কামনারে মঙ্গলদৈ শ্রী শ্রী নবগ্রহ মন্দিরত আয়োজন করা হয় মহাবিষ্ণু যজ্ঞ। সম্পূর্ণ নীতি নিয়মেৰে আয়োজন করা মহাবিষ্ণু যজ্ঞর উপলক্ষ্য বিশ্বৰ সকলো জাতি ধর্ম বর্ণ ভাষা নির্বিশেষে সকলোৱে করোনা মহামারীৰ পৰা পরিত্রাণ লাভ কৰক। ক্রমাৎ মঙ্গলদৈ শহরত বৃদ্ধি পাইছে করোনার সংক্রমণ। মঙ্গলদৈ শহরকে ধৰি সমগ্র বিশ্বৰ পৰা করোনা ভাইরাসৰ প্রাদুর্ভাব নাইকিয়া হোৱা আৰু মানৱ কল্যাণৰ বাবে চপাইত নবগ্ৰহ মন্দিৰত মহাবিষ্ণু যজ্ঞানুষ্ঠান সম্পন্ন কৰে অঞ্চলটোৰ কেইবাটাও অনুষ্ঠান প্ৰতিষ্ঠানে। এতিয়া আমি এই সকলোৰে মঙ্গলৰ কাৰণে আৰু গোটেই বিশ্ববাসীৰ মঙ্গলৰ কাৰণে এই করোনা মহামাৰীৰ পৰা যাতে সকলে পৰিত্ৰাণ পাব পাৰে, বিশ্ব যাতে শান্তিত থাকিব পাৰে, মানুহৰ মানসিক অশান্তিবোৰ যাতে দূৰ হয়, তার কারণে আজি মহাবিষ্ণু যজ্ঞ আমি ইয়াতে করছো আমার নবগ্রহ মন্দিরত। আমার খুব কম সংখ্যক ভক্তরে সকল নিয়ম নীতি পালন করি, সকলের মনের পর যাতে অশান্তি আঁতরি যায় তারই কামনার এই যজ্ঞর আয়োজন করে। অতি কম সংখ্যক লোকের উপস্থিতিতে মহাবিষ্ণু যজ্ঞ পাতি প্রার্থনা জানালে শীঘ্রই বিশ্ব মহামারীর পর পরিত্রাণ লাভ করক বিশ্বই। মঙ্গলদৈৰ পৰা নবজ্যোতি মহন্ত, রিপোর্ট নিউজ 18 অসম নর্থ ইষ্ট। বান সাহায্য বিতরণৰ নামত বিজেপি নেতাৰ এক ঘৃণনীয় কাণ্ড। গান বাজনা বজাই বেনাৰ পোষ্টাৰ আদি বান পীড়িতৰ মাজত জুৰিয়াৰ বিজেপি নেতা। করোনা সংক্রমণ প্রতিরোধী নির্দেশনা দলিয়াই থৈ বন্য উল্লাসেৰে সমদল উলিয়ালে 2021ৰ টিকট প্রত্যাশী হবিবুর রহমানে। এই প্রতিবেদন আগবঢ়ায় বিদায় লৈছো আজিৰ দ্য প্রাইম টাইম শ্ব'ত। নমস্কার। দুর্যোগ শেষ হল, আহি পড়িল নির্বাচনী ধামখুমীয়া। গান বাজনা বজায় নেতাই উলিয়ালে নির্বাচনী সমদ। চেলা চামুণ্ডাই দিলে নেতার জয়ধ্বনি। এনেকুৱা উৎসৱ মুখৰ পৰিৱেশ দেখিলে তেনেকুৱাই লাগিব। পিছে আচল কাহিনী শুনক। বান সাহায্য বিতৰণৰ নামত এয়া তথাকথিত নেতাৰ বান্দৰামী। বান সাহায্যৰ নামত নেতাৰ ৰং তামাচা। খেলবৰে হবিবু সঙ্গে তোমাৰ মিলে,
তোমারে জড়াইছে তোমায় দেখারে। যে সময়ত বানত সহ পরিয়াল গৃহহারা হয়েছে, সহ লোকর খাবলৈ এমুঠি নাই, পিন্ধিবলৈ বস্ত্র নাই, মহিলা শিশুয়ে প্রতি মুহূর্ত সন্মুখীন হয়েছে ভয়াবহ বিপদর, সেই সময়ত সাহায্য বিতরণের নামত বানাক্রান্ত নেতার চরম উপহার। গান বাজনা বজায় চেলা চামুন্ডা লগত লৈ বেনার পোস্টার আদি এইদরে এতিয়া বন্যাটোর মাজত সুমায় ভূতর অঙ্কত নামিছে একাংশ সার্থলৈ নেতা। যে সময়ত করোনা সংক্রমণের পর বাঁচবলৈ সামাজিক দূরত্ব রক্ষা করা দুই মূল সুরক্ষা নীতি হিসাবে বিবেচিত হয়েছে, সেই সময়ত বন্য উল্লাসে কিহর এই সমদল। পিছে বানাক্রান্তর হৃদয় জিনিবলৈ যোৱা কোন এই মহাপুরুষ? এইজন রূপহীয়াতর বিজেপির নেতা, নাম হবিবুর রহমান। 2021 নির্বাচনত বিজেপির টিকটে বিধায়ক হওয়ার মন এই হবিবুর রহমানের, আর তারই কুচকাবাজ চলালে